অসমলৈ আলু নিব নোৱাৰিব। বন্ধ কৰা হৈছে অসম অভিমুখী শশ ট্ৰাক। অসমৰ ৰাইজক আলু খাবলৈ নিদিয়াৰ পণ লৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। নিজৰ ৰাজ্যত আলুকে ধৰি আন শাক পাচলিৰ মূল্য বৃদ্ধি ৰোধ কৰিবলৈ কঠোৰ হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। অসমে আলু নাখালে কোনো কথা নাই, কিন্তু পশ্চিমবংগৰ পৰা এখনো আলুৰ ট্ৰাক প্ৰৱেশ কৰিব নোৱাৰিব অসমত। এছ টি এফ, চি আই ডি, এনফৰ্চমেণ্ট ব্ৰাঞ্চ আৰু আই বিক দিয়া হৈছে কঠোৰ নিৰ্দেশ। অসমত মজুত থকা আলু শেষ হ'লে ৰাইজে আৰু বজাৰত এতিয়া আলু বিচাৰি নাপাব, কাৰণ আলু অহা সকলো ৰাস্তাই ইতিমধ্যে বন্ধ হৈ পৰিছে। আমি আহিছোঁ, কালি লোড কৰিছোঁ, কালি সন্ধিয়াৰ পৰা মোক আটকাই দিছে ইয়াত। একাংশ অসাধু ব্যৱসায়ী এই কথা গম পোৱাৰ পাছতে এতিয়া সুযোগ লৈছে নেকি গ্ৰাহকৰ পৰা? বৰ্তমানটো হোৱা নাই, পিছত কি হয় বা, মাল না আহিলে তো সমস্যা হৈ যাব। শ শ আলু ভৰ্তি ট্ৰাক অসমত প্ৰৱেশ কৰাত বাধা দিছে পশ্চিমবংগৰ আৰক্ষীয়ে, যাৰ বাবে অসমত ক্ৰমাৎ নাটনি হোৱাৰ দিশে আলু। পশ্চিমবংগত আলু আৰু পাচলিৰ সাংঘাতিক নাটনি। ৰাজ্যখনত অভাৱনীয়ভাৱে বৃদ্ধি পাইছে পাচলিৰ মূল্য, যাৰ বাবে বন্ধ কৰি দিছিল আলুৰ ট্ৰাক অহাটো। কিন্তু বুধবাৰে নিশা অসম চৰকাৰৰ হস্তক্ষেপত কিছু আলু ভৰ্তি ট্ৰাকক প্ৰৱেশ কৰিবলৈ দিয়া হৈছিল অসমত। অৱশ্যে এতিয়াও বক্সিৰ হাতত আবদ্ধ হৈ আছে শ শ আলুৰ ট্ৰাক। আজি এই মুহূৰ্তত আমাৰ যিখিনি লেটেষ্ট তথ্য আহি পাৰিছে যে পশ্চিমবংগ আৰক্ষীক কৰা নিৰ্দেশ দিয়া হৈছে কোনো ধৰণৰ আলুৰ গাড়ী যেনে অসম নকৰে, উত্তৰ পূৰ্বাঞ্চললৈ প্ৰৱেশ নকৰে। তাৰ কাৰণে ইয়াত কটকটীয়া নিৰাপত্তা, আমাৰ পিছফালে যে চেক গেটটো আছে, এইটো ব্যৱস্থা কৰা হৈছে। প্ৰতিখন গাড়ীক তন্ন তন্নকৈ তালাচী কৰা হৈছে যেনে কোনো গাড়ীত আলু ভিতৰলৈ যাব নোৱাৰে, এক কথাত। আৰু দ্বিতীয় কথাটো এইটো হৈছে যে লোডিং পইণ্ট আছে ইয়াৰ পিছফালে, যে ফালাকাটা, ধুপগুৰি ইত্যাদি কোল্ড ষ্টৰেজৰ লোডিং পইণ্ট আছে য'ৰ পৰা আলুখিনি লোড হয়। সেই লোডিং পইণ্টত তেওঁলোকে চোকা দৃষ্টি ৰাখিছে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কোনো গাড়ীত যাতে তাৰ পৰা আলু লোড হ'ব নোৱাৰে। পশ্চিমবংগ চৰকাৰে অসমলৈ আলু ট্ৰাক আহিবলৈ নিদিলেও ৰাজ্যত মজুত আছে পৰ্যাপ্ত আলু, এই কথা প্ৰকাশ কৰিছে অসম চৰকাৰে। যাতে অসাধু ব্যৱসায়ীয়ে ইয়াৰ সুযোগ লৈ দুগুণ মূল্যত আলু বিক্ৰী কৰিব নোৱাৰে, তাৰ বাবে গ্ৰাহকসকলক সচেতন হ'বলৈ আহ্বান জনাইছে ৰাজ্য চৰকাৰে। যদিহে অসাধু ব্যৱসায়ী এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে, তেনেহ'লে কঠোৰ ব্যৱস্থা ল'ব প্ৰতিখন জিলাৰে প্ৰশাসনে। মমতা বেনাৰ্জীৰ এই পদক্ষেপত অসমেই নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতেই আলুৰ নাটনি হোৱাৰ আশংকা কৰা হৈছে। যদিও দুই এদিনতে আবদ্ধ ট্ৰাকসমূহ অসমত প্ৰৱেশ কৰাৰ বাবে কথা বাৰ্তা চলি আছে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।